নমস্কাৰ AXIA IAS একাডেমীলৈ স্বাগতম জনাইছো আজি আমি লৈ আহিছো এডিটোৰিয়েল এনালাইসিস 27 মেৰ এডিটোৰিয়েল এনালাইসিসবোৰে আমাক সিভিল সাৰ্ভিস এক্সামিনেশনৰ প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউত ডাইৰেক্টলি আৰু ইনডাইৰেক্টলি সহায় কৰে আমি অনলাইন যোগে এটা ব্ৰিফ এনালাইসিস লৈ আহো আপোনালোকে যদি ডিটেইলছত জানিব বিচাৰে তেন্তে আমাৰ ক্লাছৰুমত জয়েন কৰিব কিয়নো বৰ্তমান আমাৰ APSC আৰু UPSC ফাউণ্ডেশ্যনেল বেটছৰ এডমিশন ওপেন হৈ আছে য'ত আপোনালোকে পাব ইন্টিগ্ৰেটেড এপ্ৰোচত প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউ প্ৰিপাৰেচন এক্সপাৰ্ট ফেকাল্টি গাইডেন্স সম্পূৰ্ণ সিলেবাস কভাৰ কৰা হয় 24/7 লাইব্ৰেৰী ফেচিলিটি আৰু উইকলি মক টেষ্ট কণ্ডাক্ট কৰা হয় গতিকে পলম নকৰি যোগাযোগ কৰিব আমাৰ এই স্ক্ৰীনত ডিসপ্লে কৰা ফোন নম্বৰটোত আজিৰ আমাৰ প্ৰথম আৰ্টিকেলটো হৈছে লিগেল ব্ৰেন্ডেড অন এ মাছ ডিপাৰ উণ্ড ইয়াত UAPA এক্টৰ কথা কোৱা হৈছে য'ত নেকি প্ৰিজনত জেলত বহুত বছৰলৈকে থাকিব লগা হয় বেল পোৱাৰ আগলৈকে সেই কথাষাৰকে তেওঁ কি ধৰণে আৰ্টিকেল 21ক ই ব্ৰিজ কৰে এই কথাষাৰ 18 গৰাকীয়ে উল্লেখ কৰিছে আমাৰ প্ৰত্যেকটো আৰ্টিকেলৰ পাছতে কি টাৰ্মছ আৰু এক্সপ্লেনেশ্যন দি ৰখা থাকে কিন্তু সময়ৰ অভাৱৰ বলত আমি প্ৰত্যেকটো কি টাৰ্মছ আৰু এক্সপ্লেনেশ্যন কৈ নাযাওঁ যেটো খুবেই ইম্পৰ্টেন্ট হেতুহে কৈ যাওঁ প্ৰি ট্ৰায়াল ইনকাৰচাৰেশ্যন এতিয়া UAPA এৰ আন্ডাৰত যোন এৰেষ্ট হয় তেওঁলোকৰ কি হয় বুলি কৈছে ইয়াত 18 গৰাকীয়ে যে প্ৰি ট্ৰায়াল ইনকাৰচাৰেশ্যনৰ পিৰিয়ডটো খুব লং হয় এটো এনেকুৱা এটা পিৰিয়ড হয় যেতিয়া এজন পাৰ্সনত একিউজ কৰা যায় তেতিয়াৰ পৰা তেওঁ জেলত থাকে কেতিয়ালৈকে তেওঁ ট্ৰায়াল ষ্টাৰ্ট হোৱা আগলৈকে কেতিয়াবা এনেকুৱা হয় যে 5 বছৰ 6 বছৰ ধৰি এজন লোকে প্ৰি ট্ৰায়াল ইনকাৰচাৰেশ্যনত থাকিব লগা হয় অৰ্ডিনাৰী যি সাৰ্কামস্টেন্সেস নৰ্মেলি কি হয় লত প্ৰিজিউম কৰা যায় যে এগৰাকী পাৰ্সন ইনোসেন্ট হয় যেতিয়ালৈকে গিল্টি প্ৰুফ নহয় কিন্তু প্ৰি ট্ৰায়াল ডিটেনশন কিপস দেম বিহাইণ্ড বাৰ ডেছপাইট দিছ প্ৰিজাম্পশন এতিয়া প্ৰি ট্ৰায়াল ইনকাৰচাৰেশ্যনত ডিটেনশন কৰা যায় তেওঁলোকক এনেকুৱা ধৰণৰ প্ৰিজাম্পশন থকাৰ ফলতো যে গিল্ট এই নহয় যেতিয়ালৈকে ইনোসেন্ট প্ৰুফ কৰা নহয় সেই কথাষাৰ ইয়াতে অপোজিট হৈ যায় এতিয়া প্ৰাইম ফেচি কেছ লেটিন টাৰ্ম হয় মিনিং এট ফাৰ্ষ্ট সাইট বা বেসড অন ফাৰ্ষ্ট ইমপ্ৰেশন টাডা টেৰৰিষ্ট এণ্ড ডিসৰাপটিভ এক্টিভিটিজ প্ৰিভেনশ্যন এক্ট ইণ্ডিয়াছ ফাৰ্ষ্ট কম্প্ৰিহেনচিভ এণ্টি টেৰৰ ল হয় ইনেক্ট কৰা গৈছিল 1985ত ডিউৰিং হাইট অফ মিলিটেন্সি ইন পাঞ্জাব colonial era emergency law reference here primarily কিহক দিয়া হৈছে ৰাওলাট এক্ট 1919ক দিয়া হৈছে এলাউ কৰিছিল ব্ৰিটিছ গভৰ্ণমেণ্টক ইমপ্ৰিজন কৰিব কাৰণে ইন্ডিভিজুৱেল সকলক উইদাউট ট্ৰায়াল দিস এক্ট পাৰমিটেড ডিটেনশন আপ টু 2 years উইদাউট জুডিচিয়েল ৰিভিউ আমাৰ এতিয়া বৰ্তমানৰ UPA টো ইয়াৰ সাপ দেখা যায় যি ৰাওলাট এক্ট 1919 তাৰ সাপ এটা দেখা যায় এতিয়া Court assist হৈছে UAPA as a tool of prolonged pre-trial incarceration. এতিয়া designed to combat terrorismৰ কাৰণে UAPA অনা হৈছিল ইভলভ হল মেকানিজম যেটো পাৰমিট কৰে এনকাৰেজ কৰে বুলি কৈছে অলমোস্ট 18 গৰাকীয়ে লং অফেন ইনডেফিনিট আন্ডাৰ ট্ৰায়াল ডিটেনশন অন দা বেচিছ অফ একিউজেশন এলোন একিউজ কৰিলে হল যদি একিউজ কৰা হয় যদি প্ৰুফো ভালকৈ পোৱা নাই কিন্তু টেৰৰিজমৰ যদি একিউজ আহে কোনোবাই বা আন্ডাৰত আহে তেওঁ কি কৰা হয় বহুত দীঘলীয়া সময়ৰ কাৰণে জেলত ৰখা হয় ট্ৰায়ালো তেওঁ নাপায় process itself punishment হয় এটো যেটো প্ৰসেছৰ থ্ৰুৱেদি যায় তেওঁ হয়তো ইনোসেন্টটো আলটিমেটলি প্ৰুভ হ'ব পাৰে হয়তো তো গিল্টটো হ'ব পাৰে কিন্তু যে প্ৰসেছটোৱে পানিশমেন্ট হয় ইভেন্চুৱেল কনভিকশন ৰিগাৰ্ডলেস অফ ইভেন্চুৱেল কনভিকশন ডুৱেল ড্ৰাইভাৰ্স অফ দা প্ৰবলেম এটা সিস্টেমিক দিলে আমাৰ ইণ্ডিয়াৰ ক্ৰিমিনেল জাস্টিস সিস্টেমত ডুৱেল ড্ৰাইভাৰ্স অফ দা প্ৰবলেম UAPA এটা আহি গৈছে এটা হৈছে সিস্টেমিক দিলে নৰ্মেলি এটো আমাৰ ক্ৰিমিনেল জুডিচিয়েল সিস্টেমত আছে যেহেতু কোর্টস আন্ডার স্টাফ হয় ইনভেস্টিগেশন দিলে হয় প্ৰসিডিউৰ বিলাক এডজৰ্নমেন্ট হৈ থাকে ইয়াৰ ফলত কি হয় বহুত বছৰ ডিকেডস লাগি যায় এটা কেস সলভ হওঁতে সেকেন্ড UAPS এক্সট্ৰা স্ট্ৰিনজেন্ট বেল ডিজাইন এটা বেল পাবৰ কাৰণে বহুত টাফ হয় আন্ডাৰ সেকশন 43D ডি ক্লজ 5 য'ত ইনস্ট্ৰাক্ট কৰা হয় জাজ সকলে বেল ডিনাই কৰিব পাৰে এবাৰ তেওঁলোকে যদি প্ৰসিকিউশনৰ প্ৰাইম ফেচি কেছটো একসেপ্ট কৰে গতিকে বেল পাবো দিগদাৰ হয় জুডিচিয়েল টেনশন লিবাৰ্টি ওৰিয়েন্টেড ভাৰ্সেস সিকিউৰিটি ওৰিয়েন্টেড ৰিডিং এটা জুডিচিয়াৰী মাজতো অকনমান কনফ্লিক্ট আহি যায় সুপ্ৰিম কোৰ্টৰ কিছুমান ডিসিশনত এমফেসিস কৰা দেখা যায় আৰ্টিকেল 21 য'ত নেকি গ্ৰান্ট bail in case of inordinary delay recognize that at some point continued custody become unconstitutional other decision আকৌ কি stress কৰে যে seriousness আৰু alleged offenses যেনেকৈ terrorismৰ নিচিনা যদি offenses হয় bail deny কৰিব পাৰে effectively endorsing very
long under trial detention acceptable বুলি কৈছে terrorist case terror related caseত emerging doctrinal line delay as an independent constitutional ground কি doctrinal move to কি হৈছে treat কৰিব লাগে prolonged pre-trial detention itself as an independent ground for bail পাব লাগে যেতিয়া বহুত বছৰ জেলত কটায় হেতু এটা doctrine হয় even section 43d clause 5 ৰ নিচিনা যদিও section আছে under UAPA PA logic to হৈছে যে constitutional guarantee কৰে article 21 যেটো cannot be trumped indefinitely by statutory bail bars it a critique of delusion of the constitutional standard after such liberty affirming ruling line of later judgment tried to carve out exceptions suggestion that even long detention may be justified if allegations are very grave interbench debate or reference to larger bench কিছুমান কিছু জাজে কি কৰে ক্ৰিটিসাইজ কৰে তেওঁলোকক কলিগ সকলক ৰুলিং কৰাৰ কাৰণে আনকাটিং আৰ্টিকেল 21 ইন UAPA কেছত আৰু কোৱেশ্চন ৰেফাৰ্ড কৰা গৈছে এতিয়া লাৰ্জাৰ বেঞ্চলৈ কনষ্টিটিউচনেল কোৰ্ট গ্ৰান্ট বেল অন গ্ৰাউণ্ড অফ প্ৰলং ইনকাৰচাৰেচন ডেছপাইট সেকশন 43 দি ক্লজ 5 argument that piecemeal judicial relief is inadequate এতিয়া কৈছে যে ব্যান্ডেড কিটিক হোল্ড কৰিছে যে যেতিয়া গ্ৰান্টিং বেল আফটাৰ 5 or more years custody better than nothing যে বেল যে পাইছে ইমান বছৰ পিছত হেতু বেটাৰ হয় দেন নাথিং একো নোপোৱাতকৈ justice in this view demand confronting structural design of UAPA underlying contention security versus liberty is a false binary more nuanced view to hoise the genuine security is best achieved ketia kore jetia counter terror laws are precise hoy proportionate hoy aru right respecting ot hoy overbroad jodi hoy vague jodi hoy draconian jodi law to hoy undermine kore trust jikono dhorono institutional upor alienate kore communities aru ultimately weaken kore rather than strengthen national security এতিয়া historical evolution to যদি শুরু চাও colonial foundation British India used host of exceptional laws তেওঁলোকে কেনেকুৱা ধৰণৰ ল লৈ আহিছিল ৰাওলাট এক্ট আনিছিল ডিফেন্স অফ ইণ্ডিয়া এক পাব্লিক অৰ্ডাৰ ৰেগুলেশ্যন ডিটেইন কৰিছিল পলিটিকেল অপনেণ্টছ সকল আৰ্লি পোষ্ট ইণ্ডিপেণ্ডেন্স পিৰিয়ডত কনষ্টিটিউশ্যন কেম উইথ এ ষ্ট্ৰং ফাণ্ডামেণ্টেল ৰাইটছ চেপ্টাৰ but also with preventive detention provision article 22 under acknowledge korile state security concern to birth of UAPA 1967 UAPA initially law focused on unlawful association aru secessionist tendencies enabling koribo karone state to ban unorganized deem to threat sovereignty dekhor sovereignty or integrity threat kora organization ok ban koribo karone ona hol 1819 tada anile high watermark as exception 2000 POTA anile its repeal and shift to UAPA post parliament attack and global war on terror POTA reintroduced korile tada features that rakhile massive criticism hol political change led to repeal 2004 but many of its core provision kot thaki gol UAPA thaki gol ami laheko 2019 ot amendment dekhilu expanded to allow government of list individual ko etia terrorist buli ghোষণা কৰিব পৰা হল recent year India judicial response aru international criticism of data NCRB aru Ministry of Home Affairs or data show kore rising number of UAPA cases kintu low conviction rate etia logical or philosophical based to jodi sa presumption of innocence versus presumption of guilt classical liberal criminal law bill ki hopor hoise presumption of innocence and requirement of state proof guilt beyond reasonable ground কি কৰিব লাগে ৰিকুৱায়াৰ কাৰ হয় ষ্টেটৰ কি প্ৰুফ কৰিব লাগে গিল বুলি ৰিজনেবল যিকোনো ধৰণৰ যাতে গ্ৰাউণ্ড নাথাকে তাক লৈ কিন্তু UAPA ৰিভাৰ্স কৰিছে এই বাৰ্ডেনটো নিয়াৰ প্ৰহিবিটিভ এতিয়া UAPA আন্ডাৰ বেল পোৱাটো বহুত ষ্ট্ৰিক্ট হয় বা টান হয় ৰিলায়েন্স অন প্ৰাইম ফেচি মেটেৰিয়েল ইনভাৰ্টেড দিছ এথোছ আগতে ৰিকুৱায়াৰমেণ্ট কাৰ আছিল ষ্টেটৰ আছিল এতিয়া মুভিং ক্লোজাৰ টু প্ৰিজাম্পচন অফ ডেঞ্জাৰাছনেছ এতিয়া এনেকুৱা হৈছে যে ডেঞ্জাৰাছ কোনোবা এগৰাকীক যদি UAPA আন্ডাৰত এৰেষ্ট কৰা হয় তেওঁক ডেঞ্জাৰাছ বুলি প্ৰিজাম্পচন কৰা যায় you are treated as dangerous until you prove otherwise যেতিয়ালৈকে আগতে কি আছিল ইনোসেন্ট বুলি কৈছিল যেতিয়ালৈকে প্ৰুভ নহয় এতিয়া ডেঞ্জাৰ বুলি ভাবে UAPA আন্ডাৰ যেতিয়ালৈকে proof কি বুলি ডেঞ্জাৰ নহয় বুলি proof যেতিয়ালৈকে নহয় utilitarian national security logic pro UAPA logic utilitarian better to detain potential dangerous person বহুত লম্বা টাইমৰ কাৰণে যাতে হক
যদিও হওক যে বেটাৰ হয় তেওঁ এনেকুৱা ধৰণৰ ডেঞ্জাৰাছ মানুহ এজনক ডিটেইন কৰি ৰখাটো যদিও কিছুমান ইনোচেণ্টে চাফাৰ কৰিলো ৰিস্ক এ কেটাষ্ট্ৰফিক টেৰৰ এটেক আল্টিমেটলি যদি এনেকুৱা টেৰৰ এটেক হয় তাৰ ফলত এজন দুজন মানুহৰ বা ইনোচেণ্ট কিছুমান লোকে যদি চাফাৰ কৰে সেইটো কোনো ডাঙৰ কথা নহয় বুলি ইয়াতে লজিক হৈছে ইউটিলিটেৰিয়ান লজিকত দিছ ৰেজড অন এজাম্পচন এবাউট ৰিলায়েবিলিটি অফ ইণ্টেলিজেন্স ইনফেলিয়েবিলিটি অফ দ্য ষ্টেট আৰু বিলিফ এক্সট্ৰা অৰ্ডিনাৰী থ্ৰেটছ জাষ্টিফাই কৰে এক্সট্ৰা অৰ্ডিনাৰী কাৰ্টেলমেণ্ট অফ ৰাইট কনষ্টিটিউচনেলিজম এণ্ড লিমিটেড গভৰ্ণমেণ্ট কাউণ্টাৰ লজিকটো গ্ৰাউণ্ড হৈ আছে কনষ্টিটিউচনেলিজমৰ ওপৰত ষ্টেটৰ পাৱাৰটো কেতিয়াও এবছলিউট নহয় ইয়াক বাধা দিয়া হৈছে বা কমোৱা হৈছে বাই ফাণ্ডামেণ্টেল ৰাইটছ ডিউ প্ৰচেছ বেচিক ষ্ট্ৰাকচাৰ আৰ্টিকল 21-22 কম্বাইন কৰা যায় যদি প্ৰিএম্বলৰ লগত কিহত এমফেচিছ কৰে জাষ্টিছ আৰু লিবাৰ্টিৰ লগত ইয়াৰ ৰিকুৱায়াৰ হয় চিকিউৰিটি মেজাৰ্ছ কেনেকুৱা হ'ব লাগে প্ৰপৰ্চনেট হ'ব লাগে প্ৰিচাইজ হ'ব লাগে আৰু ৰিভিউৱেবল হ'ব লাগে ৰুল অফ ল ভাৰ্চেছ ৰুল বাই ল ফিলচফিকেলি ডিবেট কিহৰ মাজত আছে ৰুল অফ ল এতিয়া law is a check on power equality fairness আৰু rule by law used as an instrument to justify power critics argue কৰে UAPA in practice often rule by law ইয়াতে rule of law নহয় rule by law হয় UAPA existence of statutory language used to legitimate what would otherwise be arbitrary detention এতিয়া হিউমেন ডিগনিটিৰ কথা আৰু ইয়াতে আহে আমি মাল্টি ডাইমেনশ্যনেল এনালাইচিছত যদি চাওঁ ছ'চিয়েল ডাইমেনশ্যনত কি হ'ব পাৰে প্ৰলং ডিটেনশ্যনে ব্ৰেড উইনাৰ্ছ যদি হয় ডিভাষ্টেট কৰিব পাৰে ফেমিলিটো পভাৰ্টি বঢ়াব পাৰে পলিটিকেল ডাইমেনশ্যনত UAPA কেন বি ইউজ টু ফুৱেল প্ৰটেষ্ট ষ্টুডেণ্ট মুভমেণ্ট এইবিলাকক ছাপ্ৰেছ কৰিবৰ কাৰণে ইউজ কৰিব পাৰে লিগেল ডাইমেনশ্যনত ৰেজ কুৱেশ্যন এবাউট ডিউ প্ৰচেছ প্ৰপৰ্চনেলিটি ছেপাৰেশ্যন অফ পাৱাৰ্ছ এথিকেল ডাইমেনশ্যনত বেলেঞ্চ দ্য এথিকেল ডিউটি টু প্ৰিভেণ্ট হাৰ্ম to many against the duty not to unjust harm the individual. International dimension of India's counter-terrorism is accessed in light of international human rights obligation, especially arbitrary detention and fair trial rights. Economic dimension of long under trial detention increase কৰিব পাৰে prisoner expenditure opportunity cost. ইয়াতে লিংকেজেছ দি আছে NCERT UPSC syllabus way forward legislative reform to UAPA narrow আৰু clarify কৰিব লাগিব detention of terrorist act time bound trial mechanism থাকিব লাগিব statutory mandate হ'ব লাগিব outer time limit for completion of investigation UAPA কেছত increase কৰিব লাগিব special courts appoint dedicated prosecutors strengthen কৰিব লাগিব safeguard আৰু oversight accountability আৰু compensation থাকিব লাগিব আৰু improve কৰিব লাগিব investigation quality টো আৰু normative and cultural shift encourage কৰিব লাগিব right respecting security culture within police bureaucracy within training evaluation metric আৰু leadership messageৰ দ্বাৰা ইয়াতে PYQ দিয়া আছে আৰ্টিকলটোৰ লগত ৰিলেটেড এবাৰ আহিছো আমাৰ নেক্সট আৰ্টিকলটো ডোন্ট পেনিক ইটছ নট 1991 আৰু 2023 অথৰ গৰাকী ইয়াতে মেনশ্যন কৰিছে যে পেনিক এতিয়া কৰিব নালাগে যে ৰুপি ডেপ্ৰিচিয়েশ্যন হৈছে বুলি কিয়নো এইটো এক্সাজাৰেট হয় তেওঁ কৈছে যে আনলাইক 1991 যি বেলেন্স অফ পেমেন্ট ক্ৰাইচিছ হৈছিল 2013 যি টেম্পাৰ টেন্ট্ৰাম হৈছিল এতিয়া তেনেকুৱা ইণ্ডিয়াৰ সেই সময়ৰ যিটো ফাণ্ডামেণ্টেল আছিল সেইটো ভাল নাছিল এতিয়া ইণ্ডিয়াৰ ফাণ্ডামেণ্টেলটো ভাল গতিকে আমি কি কৰিব নালাগে পেনিক কৰিব নালাগে বুলি অথৰগৰাকী ইয়াতে মেনশ্যন কৰিছে এতিয়া ৰুপি ডেপ্ৰিচিয়েশ্যন মানে কি হয় মাৰ্কেট ভেলু যেতিয়া ফল হৈ যায় এটা ৰুপিৰ ভেলু মাৰ্কেট ড্ৰিভেন ফল হয় যেতিয়া ভেলিউটো ৰুপি এটাৰ আৰু ডিউ টু ডিমাণ্ড চাপ্লাইৰ কাৰণে আৰু ডিভেলুৱেশ্যন হৈছে ডেলিবাৰেটলি পলিচি ড্ৰিভেন হয় এইটো জানি বুজি যেতিয়া গভৰ্ণমেণ্টে কৰে চেণ্ট্ৰেল গভৰ্ণমেণ্টে ৰিয়েল ইফেক্টিভ এক্সচেঞ্জ ৰেট ৰিৰ এইটো মাৰ্কেট ৰেট নট দ্য মাৰ্কেট ৰেট ৰিৰ হৈছে weighted average of the rupees value against basket of 40 major trading partner countries currencies এটা কাৰেন্সি এগেইনষ্টত নহয় 40 major trading partner currencies againstৰ ভেলিউটো এতিয়া এটা 18 গৰাকীয়ে কৈছে যে ইণ্ডিয়াৰ বৰ্তমানৰ যি ৰুপি ফল হৈছে সেই ৰুপি ফলটো আমি বহুত ভয় খাব নালাগে 1991ৰ নিচিনাকৈ আমাৰ ক্ৰাইচিছ হৈছে বুলি বা 2013 চনৰ নিচিনা হৈছে বুলি কিয়নো বৰ্তমানৰ আমাৰ মেক্ৰ ইকনমিক ষ্টেবিলিটি আছে তেওঁ ইয়াতে এভিডেন্স দিছে যে ৰবাষ্ট জিডিপি গ্ৰোথ আছে 6.5% ইনফ্লেশ্যন আমাৰ ঠিক ঠাক আছে 3.5% 4%ৰ তলত ৰিমাৰ্কেবলি কাৰেণ্ট একাউণ্ট ডেফিচিটটো আমাৰ মেনেজেবল হয় গভৰ্ণমেণ্ট কমিটেড টু ফিস্কেল কনচলিডেশ্যন ঠিক তেনেকুৱা ধৰণে আমাৰ ফৰেক্স ৰিজাৰ্ভো আছে $690 বিলিয়ন ওচৰা-ওচৰি গতিকে আমাৰ কি হয়
stability আছে macroeconomic. This is starkly with crisis এৰাত কিন্তু তেনেকুৱা ধৰণৰ নাছিল macroeconomic stability টো এতিয়া গতিকে তেওঁ কৈছে যে distinguishing symptoms from disease আৰ্টিকেলটোত পজিচ কৰিছে যে near apocalyptic headlines confuse কৰে sectoral currency market imbalance for a systemic economic collapse এতিয়া paradoxical case of South Korea আৰু পাকিস্তানৰ এক্সাম্পল দিছে যে South Korea structural trade তেওঁলোকৰ surplus আছে leadership তেওঁলোকে ভূমিকা পালন কৰি আছে artificial intelligence or chipsত booming equity market কিন্তু তেওঁলোকৰ যি কাৰেন্সি won আমাৰ ইণ্ডিয়াৰ ৰুপিতকৈ বেছিকৈ ফল হৈছে কনভাৰ্সলি পাকিস্তান এনেকুৱা এখন কান্ট্ৰি মাইক্ৰ ইকনমিক ষ্টেবিলিটি নাই IMF ৰ পৰা বাৰে বাৰে ধাৰ লৈছে তাৰ পিছতো তেওঁলোকৰ ৰুপি এপ্ৰিচিয়েচন হৈছে বা কাৰেন্সি এপ্ৰিচিয়েচন হৈছে গতিকে ইন্টাৰনেশ্যনেল কম্পেৰিজনে ডাইৰেক্টলি কি ফলসিফাই দ্য নেৰেটিভ যে ইণ্ডিয়াৰ ফলিং ৰুপি ইউনিক পানিশমেন্ট ফৰ ইটস লেক অফ ৰিফৰ্ম unintended consequence of the success double-edged sword বুলি কৈছে most nuanced part two pillars of India's modern economic resilience birthed current account weakness compressed yield spread এতিয়া US এৰ yield-ৰ interest rate টো তেওঁলোকে বেছিকৈ দি আছে গতিকে তালৈ বেছিকৈ ইনভেষ্টৰ সকল গৈছে ডমেষ্টিক লিকুইডিটি ফৰ্ট্ৰেছ আছে লিকুইডিটি লগতে ডায়াগনোসিস আৰু প্ৰেসক্ৰিপচনত কি কৈছে ডায়াগনোসিস এইটো হৈছে যে প্ৰাইচ কাৰেকশ্যন মেকানিজম অফ দ্য কাৰেন্সি মাৰ্কেট এইটো কি কৰিব নালাগে নট বিং ট্ৰান্সমিটেড টু ইকুইটি মাৰ্কেট ডিউ টু ডমেষ্টিক ফ্লোজ প্ৰেসক্ৰিপশ্যনটো সেইকাৰণে নট গ্ৰান্ট পলিটিকেলি ইম্পচিবল ষ্ট্ৰাকচাৰেল ৰিফৰ্ম অৰ ইকনমিক কুশ্যন অষ্টাৰিটি ইট কলছ ফৰ প্ৰিচাইজ টেকনিকেল কাৰেন্সি মাৰ্কেট টুল এতিয়া তেওঁ এটা কথা মেনশ্যন কৰিছে যে এতিয়া যি অষ্টাৰিটি কথা কোৱা হৈছে সেই অষ্টাৰিটি ইমান প্ৰয়োজন অষ্টাৰিটি যি মেজাৰ্ছ হয় strongly সেই austerity measures টোক তেওঁ অপোজ কৰিছে panic driven reform narrative অপোজ কৰিছে তেওঁ ফাইনেল কনক্লুজনত অথৰগৰাকীয়ে বিলিভ কৰে যে ইণ্ডিয়াৰ ইকনমি ৰিমেইন structurally sound rupee decline manageable technically not catastrophic policy makers need targeted currency management actions not drastic emergency measures এতিয়া হিষ্টৰিকেল ইভালুৱেশ্যন যদি আমি ইছ্যুটোৰ চাওঁ তেন্তে প্ৰি 1991 আগত এৰা অফ ফিক্স এক্সচেঞ্জ ৰেট ৰুপি এক্সটাৰ্নেল ভেলিউ derivatives of its peg to British pound sterling. It was managed political number, not a market signal. 91ত existential crisis paradigm shift আমি দেখিলো foreign reserve fail হল আমাৰ barely 3 weeksৰ কাৰণেহে আমাৰ reserve আছিল forced to airlift gold to the Bank of London এটো humiliation আছিল গতিকে ইণ্ডিয়াৰ BOP crisis টো দেখাৰ লগতে আমি IMF এ কি কৰিলে ইণ্ডিয়া IMF for assistance of India reform কৰিলে taper tantrum আৰু fragility of dependence 2013ত দেখিলো decade of strong capital inflow marks India's structural vulnerability the ballooning current account deficit high and sticky inflation দেখিলো hot money portfolio flows to finance the current account deficit 2020 পৰা 2024 era of dollar dominance আমি দেখিছো ইয়াতে লজিক্যাল আৰু ফিলসফিক্যাল বেসটোত লজিক অফ concomitant variation and counterfactual proof argumented use কৰিছে যে মিলছৰ মেথড অফ concomitant variation যদি ফ্যাক্টৰস x যেনেকৈ ইয়াত যদি আমি ধৰা হয় লেক অফ AI প্লে structural trade deficit যদি ইণ্ডিয়াক আমি সাপোজ ধৰো is cause of currency fall y then a country with a opposite of x যেনেকৈ এতিয়া সাউথ কোৰিয়াটো আমাৰ সাপোজ যদি ধৰি লও ইণ্ডিয়াৰ যেনিবা AI লেক আছে ট্ৰেড ডেফিসিট স্ট্ৰাকচাৰেল আছে কিন্তু সাউথ কোৰিয়াটো হেতু নাই তাৰ ফলত তেওঁলোকৰ কিয় মানে ডেপ্ৰিচিয়েচন হৈছে তেওঁলোকৰ পইচাটো বা তেওঁলোকৰ কাৰেন্সিটো ডেপ্ৰিচিয়েচন কিয় হৈছে then a country with oppose of x should not experience গতিকে তেওঁলোকেটো এক্সপেৰিয়েন্স কৰিব নালাগিছিল যেটো y এক্সপেৰিয়েন্স কৰিছে বা ইণ্ডিয়া যেটো এক্সপেৰিয়েন্স কৰিছে since opposite outcome does not hold proposed cause is falsified গতিকে this is a powerful empirical logic that demands we look for another common cause strength of the dollar itself এতিয়া multidimensional analysis যদি চাওঁ social dimensionত rupee depreciation raise কৰিব পাৰে prices of imported essential fuel fertilizer some food items indirectly affect কৰিব real income especially of the poor fuel price pass through while macro rational can be regressive unless accompanied by মানে poor সকলক vulnerable group তত হয়তো গ্ৰুপক কি কৰিব পাৰে ইফেক্ট কৰিব পাৰে political dimensionত exchange rate movement often become political talking point হৈ যায় used to attack defend government attack কৰিব পাৰে
এটা লিগেল ডাইমেনশ্যনত RBI's অটনমি আৰু ইয়াৰ ইনফ্লেশ্যন টাৰ্গেটিং মেণ্ডেটে ক্ৰিয়েট কৰে লিগেল ইনষ্টিটিউচনেল ফ্ৰেম ফৰ ইণ্টাৰেষ্ট ৰেট ডিচিশ্যন। এথিকেল ডাইমেনশ্যনত পলিচিয়ে বেলেঞ্চ কৰিব পাৰে লাগে ইণ্টাৰেষ্ট অফ দ্য চেভাৰ্ছৰ, বৰোৱাৰ্ছৰ, কনজিউমাৰ্ছ, ইনভেষ্টৰ্ছসকলক। ইণ্টাৰনেশ্যনেল ডাইমেনশ্যনত ৰুপি মুভমেণ্টে ইনফ্লুৱেঞ্চ কৰে ইণ্ডিয়াছ কম্পিটিটিভনেছ, ট্ৰেড বেলেঞ্চ। ইকনমিক ডাইমেনশ্যনত এক্সচেঞ্জ ৰেট কি হয় ইজ এ কি প্ৰাইচ যিটো এফেক্ট কৰে ইনফ্লেশ্যন, গ্ৰোথ, এক্সটাৰ্নেল ডেট ছাৰ্ভিচিং আৰু ফাইনেন্সিয়েল ষ্টেবিলিটি। NCERT লিংকেজেছ UPSC চিলেবাছ। ৱে ফৰৱাৰ্ডত আমি মেইনটেইন কৰিব লাগিব মেক্ৰ' ফাণ্ডামেণ্টেলছ, এভইড পেনিক। যিটো ফাণ্ডামেণ্টেল হয় আমাৰ মেক্ৰ' ফাণ্ডামেণ্টেল মেইনটেইন কৰি থাকিব লাগিব, পেনিক হ'ব নালাগিব। কনচিডাৰ কৰিব লাগিব মডেষ্ট ৰেট হাইকছ অৰ চিগনেল চেঞ্জ টু widen the India-US yield spread. Use কৰিব লাগিব forward guidance, database communication. যদি pressure intensified হয়, deploy কৰিব লাগিব one of FCNR type or sovereign dollar bond with prudent size, targeted external borrowing হ'ব লাগিব. Rational fuel prices with social cushion. Depend কৰিব লাগিব domestic financial market, address কৰিব লাগিব structural external vulnerability আৰু strengthen কৰিব লাগিব data oversight and literacy. PYQ দি আছে আৰ্টিকলটোৰ লগত ৰিলেটেড। এবাৰ আহিছো আমাৰ নেক্সট আৰ্টিকলটো হৈছে SSE, a vital cog in the CSR chain। ইয়াতে 18 গৰাকী আৰ্টিকলটোত আৰ্গু কৰিছে যে ইণ্ডিয়াই ড্ৰাষ্টিকেলি স্কেল আপ কৰিব পাৰে ডেভেলপমেণ্ট ইম্পেক্টত এলাউ কৰি কৰ্পৰেট ছ'চিয়েল ৰেছপনচিবিলিটি ফাণ্ডছ টু ফ্ল' থ্ৰু কিহৰ দ্বাৰা ছ'চিয়েল ষ্টক এক্সচেঞ্জৰ দ্বাৰা। এতিয়া কৰ্পৰেট ছ'চিয়েল ৰেছপনচিবিলিটি আণ্ডাৰ ছেকশ্যন 135 অফ দ্য কোম্পানীজ এক্ট 2013 প্ৰফিটেবল কোম্পানীয়ে স্পেণ্ড কৰিব লাগে তেওঁলোকৰ 2% এভাৰেজ নেট প্ৰফিট লাষ্ট 3 yearsৰ এভাৰেজ উলিয়াই পানি কিহৰ কাৰণে আমাৰ সোসাইটিৰ কাৰণে সোসাইটি ভালৰ কাৰণে। সোশিয়েল ষ্টক এক্সচেঞ্জ কি হয় ৰেগুলেটেড প্লেটফৰ্ম হোষ্টেড অন এক্সিষ্টিং ষ্টক এক্সচেঞ্জেছ। এতিয়া গতিকে কৈছে যে কৰ্পৰেট ছ'চিয়েল ৰেছপনচিবিলিটি ফাণ্ড কিহৰ দ্বাৰা হ'ব লাগে ফ্ল' ছ'চিয়েল ষ্টক এক্সচেঞ্জৰ দ্বাৰা হ'ব লাগে। while ইণ্ডিয়াই জেনেৰেট কৰে কাৰণ মেছিভ ছ'চিয়েল কেপিটেল থ্ৰু ইটছ মেণ্ডেটেড 2% CSR স্পেণ্ডিং কৰ্পৰেট ছেক্টৰ কাৰেণ্টলি excluded from utilizing SSC ছ'চিয়েল ষ্টক এক্সচেঞ্জক এতিয়ালৈকে কৰ্পৰেট ছেক্টৰৰ কাৰণে মুকলি কৰি দিয়া নাই যি নৰ্মেল জনসাধাৰণ তেওঁলোকৰ কাৰণেহে ইউজ কৰিব পৰা কৰি ৰাখিছে। এতিয়া কোৰ প্ৰব্লেমটো হৈছে ডিছকানেক্ট ইন ইণ্ডিয়া ছ'চিয়েল কেপিটেল। ইণ্ডিয়া অনলি এনেকুৱা কাণ্ট্ৰি হয় যাৰ 2% মেণ্ডেট হয় কৰ্পৰেট CSR এক্সপেণ্ডিচাৰৰ কাৰণে। এতিয়া ইণ্ডিয়াৰ ওচৰত ৰেভিনিউ জেনেৰেট কৰে ইয়াৰ দ্বাৰা 35,000 crore এনুৱেলি এপ্ৰক্সিমেটলি। SSC ডিছকানেক্ট হৈ আছে লঞ্চ কৰা গৈছে 2022তে কানেক্ট কৰিবৰ কাৰণে ভেৰিফাইড নন প্ৰফিট অৰ্গেনাইজেশ্যনৰ লগত উইথ ইনভেষ্টৰ্ছ। SSC কাৰেণ্টলি লিমিটেড টু ৰিটেইল ইনভেষ্টৰ্ছ অনলি। এতিয়া পেৰাডক্স অফ প্লেণ্টি এণ্ড স্কেয়াৰচিটি ইণ্ডিয়াৰ ওচৰত যদিও ইমান ধৰণৰ মেছিভ পুল আছে মেণ্ডেট CSR কেপিটেলৰ কাৰণে ইয়াত হাইলি ৰেগুলেট কৰা যায় যিহেতু ছ'চিয়েল ষ্টক এক্সচেঞ্জত ষ্ট্ৰাগল কৰিছে গতিকে ল' ট্ৰেডিং ভলিউমছ আৰু কেপিটেলাইজেশ্যনত আৰ্গুমেণ্টে পজিচ কৰে 18 গৰাকীয়ে কানেক্টিং দিছ টু এলাউইং CSR টু ফ্ল' থ্ৰু SSC ছ'চিয়েল ষ্টক এক্সচেঞ্জত ৰিভলিউচনাইজ কৰিব পাৰে আমাৰ ডেভেলপমেণ্টেল ফাইনেন্সটো। গ্ল'বেল ফেইলিয়াৰ আছে কিন্তু ইণ্ডিয়াৰ এডভান্টেজ আছে। সেভাৰেল ডেভেলপ নেশ্যনে ট্ৰাই কৰিছিল এনেকুৱা কৰিবৰ কাৰণে SSC বিল্ড কৰিবৰ কাৰণে কিন্তু ফেইল হৈ প্ৰাইমেৰিলি কাৰণ তেওঁলোকৰ ওচৰত গ্যাৰাণ্টিড মানি ফ্ল'ৰ ফাণ্ডিঙৰ পাইপলাইনটো নাছিল। ইণ্ডিয়াৰ ওচৰত কিন্তু গ্যাৰাণ্টিড হয় কিয়নো এইটো মেণ্ডেট হয়। কমপ্লায়েন্স লেবিৰিন্থ NPO কাৰেণ্টলি ড্ৰন ইন ছেট অফ অভাৰলেপিং কমপ্লায়েন্স এতিয়া বহুত বেছি ৰুল ৰেগুলেশ্যন নীতি নিয়ম আছে নন প্ৰফিট অৰ্গেনাইজেশ্যনৰ কাৰণে মাল্টিপল মিনিষ্ট্ৰী আণ্ডাৰত চলিব লাগে হোম এফেয়াৰ্ছ কৰ্পৰেট এফেয়াৰ্ছ ফাইনেন্স। যদি ইউনিফাইড ছ'চিয়েল পাৰফৰ্মেন্স ৰেটিং মেণ্ডেট কৰে বাই দ্য মাৰ্কেট ৰেগুলেটৰ কুড ৰিপ্লেচ দিছ ইম্প্ৰুভিং কেছ অফ ডুইং গুড। জিঅ'গ্ৰাফিকেল ইমবেলেঞ্চ ইন ৱেলফেয়াৰ মাৰ্কেট ফৰ্চেছ কাৰেণ্টলি কি হয় এনেকুৱা হৈ আছে যে CSR স্পেণ্ডিং কনচেনট্ৰেটেড হৈ আছে ইণ্ডাষ্ট্ৰিয়েলাইজ ষ্টেটত যেতিয়া মোষ্ট ভালনাৰেবল ৰিজনছ এতিয়াও কেপিটেল তেওঁলোকে পোৱা নাই তেওঁলোকৰ ডেভেলপ হোৱা নাই গতিকে টেগ ড্ৰিভেন জিঅ' টেগিঙে ৰেজিষ্ট্ৰি প্ৰপ'জ কৰিব পাৰে কাৰেক্ট কৰিব পাৰে এই যে যিবিলাক জেগাত দৰকাৰ হৈছে ষ্টাৰ্ভ হৈ আছে কেপিটেলত সেই জেগালৈ কেপিটেলটো ফ্ল' কৰা আৰু ডেভেলপ কৰা ট্ৰানজিশ্যনিং ফ্ৰম আউটপুট টু আউটকাম। এতিয়া প্ৰিভেইলিং যি চিষ্টেম হয় মেজাৰ্ছ কৰে ফিজিকেল এক্টিভিটি ইনফ্ৰাষ্ট্ৰাকচাৰ বিল দ্য নেচেচাৰী shift is towards measuring tangible human outcome, quality of life improve, which an SSC framework naturally enforced through mandatory impact assessment. Historical evaluation to যদি আমি ইস্যুটো চাওঁ তেন্তে আমি দেখিম প্ৰি ইণ্ডিপেণ্ডেন্সৰ এৰাত
social welfare driven largely by wealthy merchant families আৰু industrialist সকলে কৰিছিল গান্ধীজী যি কনসেপ্ট ট্ৰাষ্টিশ্বিপ তাৰ ওপৰত বেছ কৰি কৰিছিল post independence and state led era 47 পৰা 90 লে দেখিলো state assumes primary role of the welfare provider PSU main engine আছিল social infrastructure building township or schools hospital liberalization era economic reform generate massive private wealth government recognize কৰিলে need for corporate participation statutory mandate 2013 চনত আনিলে corporate social responsibilities through companies act এতিয়া institutionalization and market integration concept of social stock exchange first কেতিয়া 2019 চনত আহিছিল যদিও by 2022 চনলৈ regulatory framework establish কৰা হ'ল Logical or philosophical based to logic of efficient allocation. Core premise to is a market-based solution. Jodi market-based solution is a public good failure. At a market, hodai ki hoy efficient hoy allocators of capital via price or information signal. Jodi route kora jay CSR through social stock exchange or dara logic to possess kore je capital flow not on whims or personal connection but towards NPO non-profit organization jito verified kore social performance ensure kore maximum impact per rupee গটিকে stakeholder capitalism argument move kore beyond shareholder primacy model to stakeholder model CSR they are not just cost of doing business but formal instrument for corporate citizenship লগতে trusteeship 2.0 philosophically evolve হয় গান্ধীজীৰ trusteeshipৰ পৰা instead unaccountable discretion enforce কৰে accountability through SEBI oversight কিয়নো SEBI চাই থাকে trust is no longer just moral but institutional হয় unilateral underpinnings of outcome measurement framework to social return on investment deeply utilitarian হয় maximize কৰিব ই social utility আৰু well-being per unit of corporate capital International dimensionত several countries experiment কৰিছে social stock exchange কিন্তু তেওঁলোকে fail কৰিছে due to lack of stable funding আৰু weak pipelines কাৰণে ইণ্ডিয়াৰ ওচৰত unique advantage এটা আছে কাৰণ mandatory CSR হয় economic dimensionত CSR SSC integration convert কৰিব পাৰে idle social allocation into productive development finance লৈ linkages দিয়া আছে NCERT UPSC syllabus way forward recognize কৰিব লাগিব SSC based CSR spending corporate subscription to eligible instrument issued by SSC listed non-profit organizations should be recognized as valid CSR expenditure create a unified social performance rating SEBI recognized rating system help কৰিব company বিলাকক identify কৰিব কাৰণে credible organizations build NGO capacity building grants should be given to smaller NGO for audit disclosure Digital reporting establish a national CSR registry link কৰিব লাগিব state demand registries strengthen outcome measurement national social return on investment framework should be created promote aspirational district funding CSR funding route কৰিব লাগিব backward districtৰ কাৰণে ensure vigilance and public oversight আৰু keep community participation central এটা PYQ দি আছে এবাৰ আহিছো নেক্সট আৰ্টিকেলটো লৈ নেক্সট আমাৰ শেষৰ আৰ্টিকেলটো হৈছে কাউন্টাৰিং ৰিসোৰ্স নেশনালাইজেশন এতিয়া এই আৰ্টিকেলটোত মেইনলি পাৰ্টিকুলাৰলি কাৰ কথা ইয়াতে ডিসকাস কৰা হৈছে ইণ্ডোনেছিয়াৰ কথা ইয়াতে ডিসকাস কৰা হৈছে য'ত নেকি তেওঁলোকে কি কৰিছে নেশনালাইজ কৰিছে তেওঁলোকৰ নেচাৰেল যি ৰিসোৰ্স হয় বিশেষকৈ থাৰ্মেল কোলক তেওঁলোকে কি কৰিছে নেশনালাইজ কৰা দেখা গৈছে single state owned enterprise দ্বাৰা এতিয়া তেওঁলোকে কি কৰিব ইয়াৰ বিজনেস কৰিব বা ট্ৰেড কৰিব এই মুভটোৱে ৰিফ্লেক্ট কৰে ব্ৰডাৰ যি গ্লোবাল ট্ৰেন্ড হয় ৰিসোৰ্স নেশনালিজমৰ সেই ৰিসোৰ্স নেশনালিজমক প্ৰমোট কৰা আমি দেখিছো মেজৰ ইম্পৰ্টিং নেশন যেনেকৈ ইণ্ডিয়া যেহেতু কোল ইম্পৰ্টো কৰে ক্যালিব্ৰেট देयर এনাৰ্জি ষ্ট্ৰেটেজি এতিয়া কি কৰিব লাগিব বুষ্ট কৰিব লাগিব ইণ্ডিয়া ডমেষ্টিক প্ৰডাকচন লগতে ডাইভাৰ্সিফাই কৰিব লাগিব সাপ্লায়াৰ বেসিস এতিয়া ইণ্ডোনেছিয়াৰ পলিসি শিফটত সেন্ট্ৰেলাইজেশন অফ এক্সপোর্ট জাকাৰ্টাই প্লানস কৰিছে ৰুট অল এক্সপোৰ্টস অফ মেজৰ ৰিসোৰ্সেস যেনেকৈ তেওঁলোকৰ কোল ফ্ৰুট পাম অইল আৰু নিকল থ্ৰু সিঙ্গল SOE আৰু এন্ড অফ ডাইৰেক্ট নেগোসিয়েশন আমি ইয়াৰ পৰা দেখিছো যেহেতু আমাৰ ইণ্ডিয়াৰ যি ধৰণৰ কোম্পানী আছিল হিষ্টৰিক্যালি তেওঁলোকে ডাইৰেক্ট নেগোসিয়েশন এই কোম্পানীবোৰৰ লগত কৰিছিল কিন্তু এতিয়া হেতু এন্ড হোৱা দেখা গৈছে
কিন্তু ইণ্ডিয়াৰ ইমান প্ৰব্লেম নাই বুলি ইয়াতে অথৰগৰাকীয়ে উল্লেখ কৰিছে, যিহেতু ইণ্ডিয়াই ডাইভাৰ্চিফাই কৰিছে আমাৰ কোল ইম্পৰ্টিং কাণ্ট্ৰি পাৰ্টনাৰ্ছ আৰু লগতে নিজৰ প্ৰডাকশ্যন ইনক্ৰিজ কৰিছে। থাৰ্মেল কোল, এতিয়া থাৰ্মেল কোল মানে কি হয়, নন কুকিং কোল গ্ৰেড অফ কোল ইউজ প্ৰাইমেৰিলি ফৰ ইলেক্ট্ৰিচিটি জেনেৰেশ্যনৰ কাৰণে, আৰু কুকিং কোল হৈছে হাই গ্ৰেড ল' ইম্পিউৰিটি কোল হিটেড ইন দ্য এবচেঞ্চ অফ এয়াৰ টু প্ৰডিউচ কোক। এতিয়া মেইন আৰ্গুমেণ্টটো যিহেতু মই কৈছোৱে, ইণ্ডিয়াছ ইমিডিয়েট কনচাৰ্ণটো কৈ হৈছে হিষ্টৰিকেলি ৰিলাইড হৈ আছিলে ইণ্ডিয়া ইণ্ডোনেছিয়াৰ ওপৰত, যিহেতু কিহৰ কাৰণে, ল' কষ্ট থাৰ্মেল কোলৰ কাৰণে। কিন্তু মেনি ইণ্ডিয়ান কোষ্টেল পাৱাৰ প্লাণ্টছ আৰু ইণ্ডাষ্ট্ৰিয়েল ইউজাৰ্ছে একাষ্টম হৈ আছিল ইণ্ডোনেছিয়াৰ ছাপ্লায়াৰ্ছৰ ওপৰত বেছড অন কোৱালিটি প্ৰফাইল, শ্বিপিং কনভেনিয়েন্স আৰু কমাৰ্চিয়েল ফ্লেক্সিবিলিটিৰ কাৰণে। কিন্তু ইণ্ডোনেছিয়া যিহেতু তেওঁলোকৰ এতিয়া পলিচিটো চেঞ্জ কৰাৰ ফলত বা শ্বিফ্ট কৰিছে চেন্ট্ৰেলাইজ এক্সপৰ্ট মডেললৈ, ইণ্ডিয়ান বায়াৰ্ছসকলে মে বি ফেচ কৰিব পাৰে ডাইৰেক্ট নেগচিয়েশ্যন পাৱাৰ, টাইটাৰ কন্ট্ৰেকচুৱেল কণ্ডিশ্যন আৰু পচিবল প্ৰাইচ ৰিজিডিটি। এতিয়া ফুল্লি ইণ্ডিয়া ভালনাৰেবল নহয়, যিহেতু ডমেষ্টিক কোল প্ৰডাকশ্যন ক্ৰছ কৰিছে এটা মেজৰ থ্ৰেছল লিমিটৰ, আৰু লগতে ইম্পৰ্ট ব্লেণ্ডিং আমি বেছিকৈ এতিয়া ইম্পৰ্ট কৰিব লৈছো চাউথ আফ্ৰিকাৰ পৰা। হিডেন ষ্ট্ৰেটেজিক মেছেজ ইয়াতে কি আছে, ৰিয়েল লেচন নট অনলি এবাউট কোল, ইয়াতে শ্ব' কৰে যে এনাৰ্জি ছিকিউৰিটিয়ে ডিপেণ্ড গতিকে কিহৰ ওপৰত হৈ থাকে, ডমেষ্টিক কেপাচিটি বঢ়োৱাৰ ওপৰত। গতিকে প্ৰত্যেকটো আমাৰ যি এনাৰ্জি ছিকিউৰিটিৰ কাৰণে ডমেষ্টিক কেপাচিটি বঢ়াব লাগিব, আৰু লগতে ছাপ্লায়াৰ ডাইভাৰ্চিফিকেশ্যন আৰু লজিষ্টিক ৰেজিলিয়েন্স আৰু পলিচি ফ'ৰকাষ্টটোৱে কাণ্ট্ৰি এখনে ডিপেণ্ড কৰে এক্সেচিভলি যদি এখন ছাপ্লায়াৰ ওপৰত, তেতিয়া কি হয়, ভালনাৰেবল পজিশ্যন এটাত আহি পৰে। কাউণ্টাৰ আৰ্গুমেণ্টত চাম মে আৰ্গু কৰিব পাৰে যে ষ্টেটৰ কণ্ট্ৰলে ষ্টেবিলাইজ কৰিব পাৰে এক্সপৰ্টটো, ৰিডিউচ কৰিব পাৰে ইলিগেল ট্ৰেড আৰু এনচিঅ'ৰ কৰিব পাৰে প্ৰেডিক্টেবল ছাপ্লাই। কিন্তু ফ্ৰম এ বায়াৰ্ছ পাৰ্চপেক্টিভত এইটো অলছ' ক্ৰিয়েট কৰিব পাৰে অপেচিটি এটা, লগতে বিউৰ'ক্ৰেটিক ডিলে আৰু পলিটিকেল বাৰ্গেনিং। হিষ্টৰিকেল ইভালুৱেশ্যন যদি আমি এই টপিকটো চাওঁ, তেন্তে কলনিয়েল পেৰিয়ডত কোল বিকেম চেণ্ট্ৰেল টু ইণ্ডিয়াছ ইকনমিক জিঅ'গ্ৰাফি ডিউৰিং কলনিয়েল পেৰিয়ডৰ কাৰণে কোল ফিল্ড চাচ এজ ৰাণীগঞ্জ, ঝাৰিয়া, বোকাৰো ছাপৰ্টেড ৰেলৱেক ছাপৰ্ট কৰিছিল ইণ্ডাষ্ট্ৰি আৰু কলনিয়েল এক্সট্ৰেকশ্যনত। পোষ্ট ইণ্ডিপেণ্ডেন্স ফেজত আফটাৰ 1947 কোল বিকেম ফাউণ্ডেশ্যন ফৰ ইণ্ডিয়াছ ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন। ষ্টেটে এম্ফেচাইজ কৰিছিল হেভি ইণ্ডাষ্ট্ৰী, পাব্লিক ছেক্টৰ এক্সপানশ্যনত। এনাৰ্জি ইনফ্ৰাষ্ট্ৰাকচাৰ কোল যিহেতু তেতিয়া কিহৰ আছিল, এচেঞ্চিয়েল আছিল ষ্টীলৰ কাৰণে, ৰেলৱে, ইলেক্ট্ৰিচিটি আৰু প্লান্ট ইকনমিক ডেভেলপমেণ্টৰ কাৰণে। নেশ্যনেলাইজেশ্যন এৰা আফটাৰ 1970 কোল মাইনিঙক নেশ্যনেলাইজ কৰা হ'ল প্ৰিভেণ্ট কৰিবৰ কাৰণে আনচাইণ্টিফিক মাইনিঙৰ পৰা। লিবাৰেলাইজেশ্যন এণ্ড কেপটিভ মাইনিঙত 1991ৰ পিছত ইণ্ডিয়াই গ্ৰেজুৱেলি অপেন কৰিলে পাৰ্টছ অফ কোল ছেক্টৰ টু কেপটিভ মাইনিং ফৰ পাৱাৰ, ষ্টীল আৰু চিমেণ্ট ইণ্ডাষ্ট্ৰীৰ কাৰণে। অবজেক্টিভটো আছিল ৰিডিউচ কৰা শ্বৰ্টেজ আৰু ছাপৰ্ট ইণ্ডাষ্ট্ৰিয়েল গ্ৰোথ। 2014ত আমি আফটাৰ 2014 আমি ৰিফৰ্ম দেখিছো, কেঞ্চেলেশ্যন অফ কোল ব্লক এল'কেশ্যন বাই সুপ্ৰিম কোৰ্ট, ইণ্ডিয়াই মুভ কৰিছে টুৱাৰ্ডছ অকশ্যন বেছড এল'কেশ্যন। কণ্টেম্পৰেৰী ফেজটোত এতিয়া ইণ্ডিয়াই বেলেঞ্চ কৰিছে তিনিটা গ'ল, এনাৰ্জি ছিকিউৰিটি, এনভাইৰনমেণ্টেল ৰেছপনচিবিলিটি আৰু ইকনমিক গ্ৰোথ। এতিয়া মাল্টি ডাইমেনশ্যনেল এনালাইচিছত ছ'চিয়েল ডাইমেনশ্যনত কোল ছাপ্লাইটো এফেক্ট কৰিব পাৰে অৰ্ডিনাৰী চিটিজেনসকলক, যিহেতু থ্ৰু ইলেক্ট্ৰিচিটি এভেইলেবিলিটি আৰু টাৰিফত ইম্পেক্ট কৰিব পাৰে। ডিছৰাপশ্যন হ'ব পাৰে, ইম্পৰ্টেড কোল মে ইনক্ৰিজ জেনেৰেশ্যন কষ্টটো হুইচ ইভেঞ্চুৱেলি এফেক্ট কৰিব হাউচ হোল্ডক, স্মল বিজনেছেছ আৰু ফাৰ্মাৰ্ছক। পলিটিকেল ডাইমেনশ্যনত এনাৰ্জি ছিকিউৰিটি সদায় এটা পলিটিকেল চেঞ্চিটিভ ছাবজেক্ট হয়, পাৱাৰ শ্বৰ্টেজে ক্ৰিয়েট কৰিব পাৰে পাব্লিক ডিছছেটিছফেকশ্যন। লিগেল ডাইমেনশ্যনত এক্সপৰ্ট কেঞ্চেলেশ্যন, প্ৰাইচ কণ্ট্ৰল, ষ্টেট ট্ৰেডছ ৰেজিং লিগেল ইছ্যুজ ৰিলেটেড টু কণ্ট্ৰেক্ট, ট্ৰেড কমিটমেণ্ট, ডিছপিউট ৰিজলিউশ্যন। ইণ্টাৰনেশ্যনেল ডাইমেনশ্যনত ইছ্যুটোৱে ৰিফ্লেক্ট কৰে চেঞ্জিং গ্ল'বেল অৰ্ডাৰ, য'ত নেকি কমোডিটি এক্সপৰ্টছ গেইনিং বাৰ্গেনিং পাৱাৰ, যেনেকৈ এতিয়া ৰিচোৰ্চ নেশ্যনেলাইজেশ্যন। ইকনমিক ডাইমেনশ্যনত কোল ইম্পৰ্টছে ডিছৰাপশ্যন কেন এফেক্ট ফৰেন এক্সচেঞ্জ আউটগ', পাৱাৰ জেনেৰেশ্যন কষ্ট। ষ্ট্ৰেটেজিক ডাইমেনশ্যনত এনাৰ্জি ডিপেণ্ডেন্স, ষ্ট্ৰেংথেন নেশ্যনেল অটনমি। লিংকেজেছ দিয়া আছে NCERT, UPSC চিলেবাছ। ৱে ফৰৱাৰ্ডত কি কৰিব লাগিব, ৰিডিউচ কৰিব লাগিব ছাবষ্টিটিউটেবল কোল ইম্পৰ্টছ। ডাইভাৰ্চিফাই কৰিব লাগিব ছাপ্লাই বেছ, যেনেকৈ চাউথ আফ্ৰিকা, ৰাছিয়া, অষ্ট্ৰেলিয়াৰ ওপৰত। ষ্ট্ৰেংথেন কৰিব লাগিব নিজৰ ডমেষ্টিক কোল লজিষ্টিকটো, ৰেলৱে কৰিডৰ্ছ, পৰ্ট হেণ্ডলিং, ফাৰ্ষ্ট মাইল কানেক্টিভিটি আমি বেছিকৈ বঢ়াব লাগিব। বিল্ড কৰিব লাগিব ষ্ট্ৰেটেজিক কোল ৰেজিলিয়েন্স, প্ৰমোট কৰিব লাগিব ক্লিনাৰ কোল ইউজ। কোল ৰিমেইনছ নেচেচাৰী, ইণ্ডিয়া শুড ৰিডিউচ ইটছ এনভাইৰনমেণ্টেল কষ্ট ইভেঞ্চুৱেলি। এক্সিলাৰেট কৰিব লাগিব ৰিনিউৱেবল এনাৰ্জি এণ্ড ষ্ট'ৰেজ, ইউজ কৰিব লাগিব এনাৰ্জি ডিপ্ল'মেচি আৰু প্ৰটেক্ট কৰিব লাগিব কনজিউমাৰ্ছ
Any rise in coal cost should not be blindly passed to poor consumers. Develop কৰিব লাগিব better data system এটা আৰু transition planning ত coal producing regions need future planning. ইয়াতে PYQ দিয়া আছে আৰ্টিকেলটোৰ লগত ৰিলেটেড। আজিলৈ আমাৰ এডিটৰিয়েল এনালাইচিছ ইমানেই আছিল। এনেকুৱা ধৰণৰ ভিডিঅ' চাই থাকিবৰ কাৰণে আপোনালোকে আমাৰ চেনেলটো ফ'ল' কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।